কঁঠালখিনি এইদৰে কাটি ভালদৰে ধুই কুকাৰত তিনিটা হুইছেল মাৰিবলৈ পানী দি পেলাই এইদৰে দিছোঁ বাকী দিবলগীয়া বস্তুখিনি মই এইদৰে প্লেটত কাটি লৈছোঁ কটা পিঁয়াজ বিলাহী পেষ্ট আদা নহৰু পেষ্ট পিয়াজৰ পেষ্ট হালধি নিমখ জলকীয়া গুড়ি জিৰা গুড়ি ধনিয়া গুড়ি আৰু তেজপাত দুটা এতিয়া মই এটা বাতিত কঁঠালখিনি হুইছেল মৰাৰ পিছত হুইছেলটো যোৱাৰ পিছত মই এইদৰে উলিয়াই ললোঁ কেৰাহীটো মই গৰম কৰি ইয়াত একাপ তেল দি পিঁয়াজ আৰু তেজপাত দুখিলা দি অলপ দেৰি ৰঙচুৱাকৈ ভাজি ললোঁ লগতে জলকীয়া তিনিটাও দিলোঁ এতিয়া অলপ দেৰি ভজা হোৱাৰ লগে লগে আদা নহৰু পেষ্টখিনি এইদৰে দি আৰু অকণমান দেৰি এইদৰে ভাজি ললোঁ তেনেদৰে অকণমান পিছত পিঁয়াজৰ পেষ্টখিনি দিওঁ অকণমান টাইম ৰঙচুৱাকৈ ভাজি ললোঁ অকণমান সময় পিছত বিলাহী পেষ্টখিনিও দিলোঁ এতিয়া বইল কৰি থোৱা কঁঠালখিনি এইদৰে দিলোঁ ইয়াত কিছু সময় ভাজি ইয়াত মই হালধি গুড়ি দিলোঁ সোৱাদ অনুযায়ী নিমখ দিলোঁ ব্লেটত ৰখা জলকীয়া গুড়িখিনিও দিলোঁ জিৰা গুড়ি ধনিয়া গুড়িও দিলোঁ এতিয়া গোটেইখিনি বস্তু ভালদৰে মিক্স হোৱাকৈ ভাজিলোঁ সাত আঠ মিনিট ভজা হোৱাৰ পিছত দুগিলাচ পানী এইদৰে দি দিলোঁ এতিয়া ষ্টিমটো মিডিয়াম কৰি অলপ দেৰি উতলিবলৈ এইদৰে ৰাখিলোঁ এইদৰে খুন্দনাত গৰম মছলা খুন্দি ৰাখিছোঁ প্ৰায় হ'বৰ হ'ল পানীখিনি শুই যোৱাৰ পিছত গৰম মছলাখিনি এইদৰেই দি দিলোঁ এতিয়া ভালদৰে গৰম মছলাখিনি এইদৰে লৰাই মিক্স কৰি দিলোঁ দুই তিনি মিনিট পিছত পৰিৱেশন কৰিব পৰা হৈ গ'ল এয়াই আছিল আজিৰ কঁঠালৰ ৰেচিপি